গুড আফটাৰনুন ৰাইজ। কি খবৰ আপোনালোকৰ? খবৰবিলাকতো গম পাইছোঁৱেই। প্ৰত্যেকজন সদস্যৰ চকুত চকু পানী, প্ৰত্যেকজন সদস্যৰ হিয়াৰ আমঠু, অতি মৰমৰ এবিধ অসমৰ সম্পদ, আমাৰ অতি মৰমৰ, অতি চেনেহৰ বুকুৰ আপোন জুবিন দা আমাৰ মাজত আৰু নাই। কিন্তু এই নাই শব্দটো ক'লে হয়তো ভুল হ'ব, আছে। তথাপিতো ভবা নাছিলোঁ, নভবাকৈয়ে আমাৰ মাজৰ পৰা আঁতৰি যাব লগা হ'ল তেখেত। য'তেই আছে তেখেতে শান্তিৰে থাককগৈ। যিজন মানুহে অকলে ক'ৰবালৈ যাবলৈ ভয় কৰিছিল, যিজন মানুহে নিজৰ হনিমুনতো 18জনকৈ ব্যক্তিৰ লগত লৈ গৈছিল, সেই মানুহজনে আজি অকলে গৈছে। তেওঁৰ লগত হয়তো বিচাৰিলেও আমি কোনেও যাব পৰা নাই। এই ৰাইজসকল, আমি তেওঁক জীয়াই ৰাখিব লাগিব। তেওঁৰ গানৰ মাজেৰে, প্ৰত্যেকটো সুৰৰ মাজেৰে, প্ৰত্যেকটো গানৰ আঁৰত থাকিব লাগিব জুবিন দা। এইটো নহয় যে অন্যজন গায়কে বেয়া পাব লাগিব, নহয়। তেওঁলোকে প্ৰত্যেকটো প্ৰগ্ৰেম কৰাৰ পোনপ্ৰথমে আমাৰ মৰমৰ জুবিন দাৰ এটি গান প্ৰথম সুঁৱৰি ল'ব লাগিব, কাৰণ তেওঁ আমাৰ গুৰু। এনেকুৱা এবিধ সম্পদ তেওঁ হয়তো আমি যুগ যুগান্তৰেও বিচাৰি নাপাম। কিছুৱে তেওঁৰ মিমিক্ৰি কৰিব পাৰিব, তেওঁৰ মিমিক্ৰি কৰাৰ বাদে তেওঁ হ'ব নোৱাৰে। যদি যুগ যুগান্তৰ পিছত তেওঁ পুনৰ জন্ম লয়, তেওঁ পুনৰ আমাৰ মাজলৈ ঘূৰি আহে, সেয়া আমাৰ কাৰণে অতি সৌভাগ্যৱান। ৰাইজ, আমাৰ মৰমৰ বন্ধু, দাদা, আমি জীয়াই ৰাখিব লাগিব। জয় জুবিন দা। আইতা, ভণ্টি, ভাইটি, দাদা, সকলোৰে চকুত চকু পানী। ভাবিবলৈ টান হৈছে, মন্ত্ৰী MLA সদাগৰলৈকে সকলোৱে যেন অবাস্তৱ। আমাৰ মৰমৰ জুবিন দা, নাজানো, মানুহেতো মদ খালে মানুহক বেয়া পায়, কিন্তু আমাৰ জুবিন দাই মদ খালেও অন্যতম। আমাৰ জুবিন দা আমাৰেই হিয়াৰ আমঠু, যাৰ বৰ্ণনা দিব নোৱাৰি। কিন্তু এটা কথা সত্য, তেওঁ জীয়াই থাকোঁতেই তেওঁৰ বিষয়ে কিতাপত প্ৰশ্ন আহিছিল, ভাবিলে গা শিয়ৰি যায় ৰাইজ। কিছুৱে তাৰ বাবে হয়তো কৈছিল, কিন্তু জুবিন গাৰ্গৰ প্ৰশ্ন কিয় দিলে? কিন্তু তেওঁৰ কাৰণে আনন্দ নহয় জানো? নগাঁৱত যেতিয়া তেওঁ আহি জখলাবন্ধাত নামে, প্ৰত্যেকখন দোকানতে তেওঁৰ গান সমানে লগাই আহিলোঁ। তেওঁ ভিতৰত নাখায়, বাহিৰলৈ ওলাই আহে। তেওঁ যেনিয়ে যায়, তেওঁ কেৱল আপোন হৈ যায়। জুবিন দা জয়। নাজানো, একদম ইমান এজন ভাল মানুহ ইমান সোনকালে যাব পাৰেনে? কিন্তু এটা কথা সঁচা, ৰোগ ব্যাধি নোহোৱাকৈ যে হৈছিল, হ'লেও তেওঁ যে ধুনীয়াকৈ গুচি গ'ল, তৎক্ষণাতে একো ভুগি নথকাকৈ। ঠিকে আছে, তেওঁৰ আত্মাই সদ্গতি লাভ কৰক, তেওঁৰ আত্মাই সদ্গতি লাভ কৰক। জয় জুবিন দা, জয় জুবিন দা।